নামঘৰ নগৰী জামগুৰিহাটৰ গাঁৱে গাঁৱে ৰাস উদযাপনৰ প্ৰস্তুতি হুলতাল বাহিৰ শব্দ বৈকুণ্ঠ নগৰী কৰি তুলিছে জামগুৰিহাট ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে নামঘৰ নগৰী জামগুৰিহাটতো এতিয়া ৰাস উদযাপনৰ প্ৰস্তুতি তুংগত উঠিছে হুলতাল বাহিৰ শব্দই বৈকুণ্ঠ নগৰী কৰি তুলিছে জামগুৰিহাটৰ আকাশবতাহ অঞ্চলটো গাঁৱে গাঁৱে এতিয়া ৰাসৰ আখৰাত ব্যস্ত গয়াৰাইজ এই দৃশ্য জামগুৰিহাটৰ কলবস্তিত কলবস্তিৰ নামঘৰ প্ৰাংগণত এইবেলি চাৰিগাঁও ৰাইজে দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰিবলৈ লৈছে 21তম শ্ৰীকৃষ্ণ ৰাস মহোৎসৱ আৰু শিশুলীলা এইলৈ উখল মাখল গাঁৱৰ পৰিৱেশ কণ কণ শিশুৰ পৰা আৰম্ভ কৰি যুৱতী মহিলাসকলো হুলৰ তালে তালে কৃষ্ণগোপীৰ অভিনয় আখৰাত ব্যস্ত হৈ পৰে দেখা গৈছে জামগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট দি পাব্লিক নিউজ জয় জয়তে মই আপোনালোক সকলোকে আমাৰ ৰাস উদযাপন কমিটিৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি আজি বিগত 21 বছৰে আমি ইয়াতে ৰাস উদযাপন কৰি আহিছোঁ আমি চাৰিখন গাঁৱে মিলি ৰাস উদযাপন কৰোঁ এই বৰ্ষ আমি অহা 21 আৰু 22 নৱেম্বৰ তাৰিখে দুদিনীয়া কাৰ্যসূচীৰে প্ৰথম দিনা শিশুলীলা আৰু দ্বিতীয় দিনা কেলিগোপাল নাট প্ৰদৰ্শনৰে ৰাস অনুষ্ঠিত কৰিবলৈ আমি আগবাঢ়িছোঁ কিন্তু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে চৰকাৰে যিখন SOP ৰাসৰ কাৰণে তৈয়াৰ কৰিছে 10 বছৰ তলৰ শিশুক এই ৰাসত অংশগ্ৰহণ কৰাৰ পৰা চৰকাৰে বিৰত থাকিবলৈ কৈছে আমি আশা কৰিছোঁ এতিয়াও আমি যথেষ্ট আশাবাদী কাৰণ ছাত্ৰ ছাত্ৰীসকলক আমি ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ হৈছে আমি আশা কৰিছোঁ যাতে চৰকাৰে কিছু শিথিলতা আনি তেখেতসকলকো ৰাসত অংশগ্ৰহণ কৰাৰ সুবিধা দিব বুলি এতিয়াও আমি আশাবাদী আৰু আমাৰ প্ৰস্তুতি ইতিমধ্যে হ'ল আজি আমাৰ দিনৰ 11 আমাৰ আখৰা পূৰ্ণ গতিত আখৰা চলি আছে আমাৰ প্ৰায়খিনি নাটিকা হৈয়ে গৈছে আজি আমাৰ লাই ফুটাও পোতা হ'ল আৰু অহা 21 আৰু 22 নৱেম্বৰ আমাৰ ৰাস দুদিনীয়াকৈ অনুষ্ঠিত আমি ইয়াত এই দিয়াভৰলি ষট পূজা আমি মুড়িখুটি ধলাইবিল টৌ ভাঙা আৰু বিভিন্ন গাঁৱৰ মানুহ আহি পেলাই ইয়াত মঙলবাৰৰ পৰা 9 তাৰিখৰ পৰা নোখোৱাকৈ থাকি পেলাই আপোনাৰ ইয়াত প্ৰাৰ্থনা আহি পেলাই আজি 10 তাৰিখে আবেলি সমাহি পেলাই প্ৰাৰ্থনা কৰি বেলি সূৰ্যদেৱতাক আৰাধনা কৰে সূৰ্যৰ দেৱতা আৰাধনা কৰে সূৰ্যৰ পূজা তাৰপিছত আকৌ বেলি ডুবাৰ পিছত আকৌ যায় ৰাতিপুৱা বেলি নোহোৱাকৈ আহি পেলাই ইয়াত মহিলাবিলাকে যিমানে নোখোৱাকৈ পানী এগিলাচ নোখোৱাকৈ আহি পেলাই আকৌ পানীত থিয় হয় থিয় হৈ পেলাই তাৰপিছত ইয়াত প্ৰাৰ্থনা কৰে ষট পূজাৰ নামত আৰু এই আমাৰ যি পূজা এইটো আপোনাৰ সূৰ্য ভগৱানৰ এইটো কোনেও কৰিব পাৰিব ইয়াত মানে বিহাৰী বুলি নহয় ইয়াত আপোনাৰ ইয়াত অসমীয়া মানুহ আছে ইয়াত বেংগলী মানুহ আছে সকলো আপোনাৰ বিভিন্ন জাতি আছে কৰিব পাৰে এইটো পূজা আৰু ইয়াত আমাৰ দিয়াভৰলিত এইখনত আপোনাৰ HDFC আহিছে ছেফটিৰ কাৰণে কিবা অসুবিধা হ'লে ছেফটি আছে HDRF আছে ছেফটি আছে আৰু লগতে আমাৰ থানা আছে প্ৰায় কিমানমান লোক ইয়াত আহে ইয়াত আপোনাৰ আহি যায় মানে 80 ঘৰৰ পৰা আপোনাৰ 100 ঘৰলৈকে ইয়াত আছে মানে হা আৰু 100 ঘৰলৈকে আছে আৰু সূৰ্য ভগৱানৰ পূজা যোনেই কৰিব পাৰে হা ছট পূজা এনেই নাম লেকিন পূজাটো হয় সূৰ্য ভগৱানৰ সূৰ্যৰ পূজা হয় বিশেষত্ব এইটো আৰু এই আমাৰ ক'ভিডৰ কাৰণে সেইকাৰণে ঘৰ আৰু বাঢ়িলেহেঁতেন ক'ভিডৰ কাৰণে মানুহ আহিব পৰা নাই বহুত কম যিহেতু চৰকাৰে গাইডলাইন মানি দিছে OPC ওলাই এইটো দিছে SOP ওলাইছে 5 জনত এজনৰ ঘৰৰ পৰা 5 জনকে বেছি মানুহ ইয়াত আহিব নালাগে সেইকাৰণে 4 জন 5 জনকে মানুহ এজনৰ ঘৰত আহিছে আৰু নাথাকিলেও বহুতো এনেকুৱা মানুহ কম আহিছে কিছুমান মানুহ ক'ভিডৰ কাৰণে ঘৰতো কৰিবলগীয়া হৈছে মানে ক'ভিডৰ কাৰণে